উ হুৰাম ইটোও অকলে নাযায় সিটোও অকলে নাযায় যাবি কেনেকে তিনিটা একেলগে যালে দেখোন সকলো প্লানিংবিলাক কেঞ্চেল হৈ যাব এটা কথা কচোন তহঁতে তহঁতক ছোৱালী লাগে নে নেলাগে কি কথা কৈছ দে আমাৰ ঘূৰি ফুৰিছ ন তেনে যদি অকলে অকলে যাব লাগিব তই এফালে যাবি তই এফালে যাবি আৰু মই এফালে যাম বুজিছ মানে আমি ছোৱালীৰ পৰা মাৰ খাই আহিলো ন মজা লাগিলে কিন্তু মই সেইকাৰণে কৈছিলো জানি য'তে যাম তিতা একেলগে যাম বুলি এতিয়া তিনিটা একেলগে যোৱা নে মাত অলপ কমকৈ খালোহে ন আমি কিবা এটা কৰিব পাৰিলোহেতেন এতিয়া তিনিটা বেলেগ খালে গলো আৰু তিনিটা মাৰ খাই আহিলো এতিয়া যি কৰো একেলগে কৰি দিলো দেই হ'ব হ'ব এইবাৰ একেলগে যাম বল এতিয়া ঘৰলৈ যাওঁ নহলে ৰাস্তাত যদি কোনোবাই দেখে নহয় আবাক চাই চাই হাঁহিব বল বল উম বল চানি তই কচোন তই কিয় মাৰি খালি আছানি শুন ছোৱালীজনী বুজিছ বিৰাট ধুনীয়া তাৰ বয় ফ্ৰেণ্ড অলপ কথা পাতি আছে কিজানি মানে ল'ৰা এজনক কথা পাতি আছে খুব সম্ভৱ সিজন বয় ফ্ৰেণ্ডে হ'ব মই সুধিলোঁ মই তোমাক ভাল পাওঁ আৰু তেনেকৈ কোৱাৰ পাছত ল'ৰাটোৱে একদম উজৰি আহিছে নহয় তাৰপিছত দিলেই ধৰি গৈছা মেন মুখত আৰু তাৰপাছত একে চাতে আহি ইয়াত পালোহি হয় নেকি মোৰ ছেইম কণ্ডিশ্যন দে মোৰ এনেকুৱাই হ'ল গ'ল এবাৰ তিনিটা একেলগে যাম চিংগুলিবা দেই

ৰবা হেল্ল' অৰুণ ক'ত আছা তুমি অঁ পাঁচ মিনিটৰ ভিতৰত আহি যোৱা নহ'লে মই বৰুণৰ লগত এজেকালে যামগৈ ঠিক আছে সোনকালে আহা চৰিহা ফোন এটা আহিছিলে পিছে তোমালোকে কি কৰি আছিলা মানে আমি হেল্ল' বৰুণ কোৱা কি তুমি এতিয়াও আহা নাই তোমাক মই দহ মিনিট সময় দিছোঁ সেই দহ মিনিট যদি তুমি আহি নোপোৱা নহয় ইফালে মোক নিবলৈ ৰাখি আছে ৰাজ আহিব এতিয়া ভালকৈ শুনিলা নহয় আৰু দহ মিনিটৰ ভিতৰত আহি যোৱা অ' মাই গত কিবা হ'ল নেকি তোমালোকৰ নাই একো হোৱা নাই হেল্ল' ৰাজ কোৱা কি তুমি মানে ওলোৱাই নাই আৰু পোন্ধৰ মিনিট আনিছো দেই নোপোৱা নহয় ইফালে মোক নিবলৈ কপিলে ৰখি আছে হয় নেকি হেল্ল' কপিল কোৱা তুমি মানে এতিয়া অফিচৰ পৰা ওলোৱাই নাই আহি যা আহি যা মই তোমাৰ কাৰণে ৱেইট কৰি আছো পোন্ধৰ মিনিটৰ ভিতৰত পাই যাবহি দেইন বৰুণ ৰাজ অঁ মানে তোমালোকে সিহঁতৰ কথা শুনিবলৈ বিচাৰিছা শুনা তেনেহ'লে অৰুণ হৈছে মোৰ প্ৰেমিক বৰুণ হৈছে মোৰ ভালপোৱা মই তাক বহুত বেছি ভাল পাওঁ ৰাজ হৈছে মোৰ হ'ব লগা হাজবেণ্ড আৰু কপিল হৈছে মোৰ অলৰেডি থকা মানে মোৰ হাজবেণ্ড কি মানে তোমাৰ ইমানকৈ প্ৰেমিক ভালপোৱা হাজবেণ্ড আছে মোক আৰু প্ৰয়োজন হৈছে তোমালোকে মোৰ হাজবেণ্ড ভাল পোৱা হ'বা নেকি নাই নাই ভাই আমি তোমাৰ হাজবেণ্ড হ'বলৈ নাই আমি তোমাৰ ভালপোৱা হ'বলৈ নাই তুমি যোৱা তুমি যোৱা ঠিক আছে বাৰু মই যাওঁ তোমালোকক লগ পাই বহুত ভাল লাগিল দেই আহিছো দিয়া বাই বাই ৰাম প্ৰভুৰা লৰাহঁত তহঁতে কলে বুলি ওলাই আহিছ অ খুৰা আপুনি নাই মানে এনেই এইফালে ওলাই আহিছো আৰু পিছে আপুনি মানে কেচটো অলপ বেলেগ বুজিছ আমাৰ খুৰীৰ সৰুজনী জীয়েকৰ জেক মানে এতিয়া বিয়াৰ বৈ হলটো বিয়া পাতিব লাগিছিলে মানে আপুনি বিচাৰে আপোনাৰ খুৰীৰ জেকৰ জেকজনী মানে আমাৰ লগতে কাৰোবাৰ এটা দিয়ে ভাল হয় তে আৰু

থিম্পু তহঁতৰ ঘৰটোতো কোনো অভাৱ নাই কাম কৰা মানুহ কিন্তু হৰিহঁতৰ ঘৰত কাম কৰা মানুহ অভাৱ আছে বুজিছ সিহঁতৰ মা অলপ বহী হৈছে গতিকে হৰি তই বিয়াখন পাত ময়ো বিয়া পাতিম আবে ইয়াতকৈ আৰু ভাল সুবিধা ক'ত পাতি দে ইমান ছোৱালী বিচাৰিলে আমি ক'তো নেপালোঁ কিন্তু এতিয়া ভগৱানে এজনীক দিছে তাতে তই বিয়াখন পাত তোৰ ঘৰত অসুবিধা হৈছে হয় নেকি তেনেহ'লে বিয়াখন পাতিয়ে নাপাব লাগে ন তহঁতে কিন্তু বহুত ভাল বন্ধু দেই তহঁতে মোৰ কাৰণে তহঁতে এজনী ছোৱালী চেক্ৰিফাইচ কৰি দিছ ভাল লাগে কিন্তু দেই হ'ব দে বন্ধুৱে যদি বন্ধুৰ কথা নাভাবে কোনে ভাবিব বল বল বিয়াৰ আয়োজন কৰিব লাগে এতিয়া অ কে ব'ল হয় নেকি ঠিক আছে বাৰু মাজনীক মাতি দিছো দেই মাজনী অ মাজনী আহা আহা এইফালে দৰা আহিলেই বহিয়ে লওঁ আৰু নাই চানি তাত বহি দিলি যে একো নহয় বে বাহি ৱেইট কৰি আছো নহয় কেনেকে পালাহি পালোহি মইতো অ সেইবোৰ যোৱা কালি ৰাতি মোৰ হব লগা হাজবেণ্ড থকা বেন ডিভৰ্চ হল আৰু মোৰ প্ৰেম ভাল পোৱাবিলাক ব্ৰেকআপ হল সেইকাৰণে এতিয়া মই বিয়া হৰি লগত হম কি কৈছা তুমি এইবোৰ নাই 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 মই তোমাক বিয়া নাপালো দেই নাই নাই নহব আৰে তুমি কিয় ইমান চিন্তা কৰিছা মই তোমাক বহুত মৰমতে ৰাখিম হয় নেকি তুমি মোক মৰমত ৰাখিবা ন জনা আছে তুমি মোক কিমান মৰম কৰিবা তুমি যে দুটা তিনিটাই বিয়া হ'লা তাৰপিছত মোলৈ বিয়া হ'ব লৈছা জনা আছা দেই মই তোমাক বিয়া নাপাতো চানি ভাগ চানী ভাক তাকে বে কি পলাত পৰিলোহি বে যেনে তেনে ছোৱালীজনী মিলিছিলে কিন্তু এয়াও এনেকুৱা চানেই কপালখন আমাৰ বহুত বেয়া ভাগ ভাগ ভাক নহ'লে কিবা এনে হ'ব এতিয়া হয় নেকি তোমালোকে পলাবা ন তুমি বিয়া পাতিম বুলি কোৱাৰ কাৰণে মই মোৰ হাজবেণ্ড সকলো ফ্ৰেণ্ড ব্ৰেকআপ দি দিলোঁ আৰু তুমি এতিয়া মোক মাৰিবলৈ আহিছা মই এতিয়া ঘৰত সকলোকে কৈ দিম আমি এজেগা পাহোগৈ বুলি ভাবিছো শুনি কিবা কিবি লাগি গৈছে তাৰ সেইকাৰণে আৰু বাথৰুমৰ পাহিম দেম্প চাছ চান্স পাওঁতে পলা নহলে আৰু যদি দহ মিনিট ৰখিও নহয় তেনেহলে তোৰ বিয়া সেই বোৱা তীজনীৰ লগত হব লাগিব গতিকে ভাগ বেয়া জেগাত ফচিছিলো আমি হৈছো ডেকা লৰা তুমি হৈছো ভাইটি তুমি বেলেগে যাবা দিয়া আমি আহিছো দাদাই কি কি কৈছে এইবোৰ তোমালোকে হয় হয় তুমি ঠিকেই ভাবিছা ইয়াকে কয় কইনা ঘৰত বোৱাৰী দেখি লাগিল দৌৰা দৌৰি